আমিবোৰ গাঁৱলীয়া মানুহ খুব সুন্দৰ এখন গাঁও খুব সুন্দৰকৈ তাত আমি সকলোৱে মিলা প্ৰীতিৰে থাকোঁ নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ আপোনালোকক আটাইকে আমাৰ ইউটিউব চেনেল হিমাংশু এণ্টাৰটেইনমেণ্টলৈ আজি আমি লগ পাব আহিছোঁ এজন ছ'চিয়েল মিডিয়াত খুব ভাইৰেল হৈ থকা ল'ৰা এজন বিতুপন বিতুপনক হয়তো আপোনালোকে নিশ্চয় চিনাকি নমস্কাৰ আটাইৰে চিনাকি বিতুপনে খুব ধুনীয়া ধুনীয়া ফেচবুকত খুব ধুনীয়া ধুনীয়া আবৃত্তি কৰে আৰু গাঁৱৰ ল'ৰা বুলি আমি জানো আচলতে গাঁৱৰ ল'ৰা বুলি পেলাই বহুতো আমি মোবাইলৰ ষ্টেটাছতো দেখিবলৈ পাই থাকোঁ গতিকে হয়তো বহুতে বিতুপনৰ মুখখন চিনাকি কিন্তু নাজানে বিতুপনৰ ঘৰ ক'ত বিতুপন থাকে ক'ত বিতুপনে আচলতে কি কৰে গতিকে আমি সেইখিনি জানিব বিচাৰিছোঁ আৰু আপোনালোকক অকণমান চিনাকি কৰি দিব বিচাৰিছোঁ গতিকে আহক আমি চিনাকি হওঁ বিতুপনৰ লগত বিতুপন স্বাগতম জনাইছোঁ ধন্যবাদ নমস্কাৰ মোৰ ঘৰ কলাইগাঁৱতে দাদাৰো ঘৰ ইয়াতে বোলে তো লগ পালোঁ ভাল লাগিছে আহিছে ভাল লাগিছে তো এনেকৈ ইয়াতে থাকোঁ মিউজিকৰ লগতো জড়িত হৈ আছোঁ লগতে কবিতাৰ লগতো জড়িত হৈ আছোঁ তেনেকৈ আছোঁ খুব ভাল লাগিলে এতিয়া বিতুপন কিমান দিন হ'ল তুমি এই ছ'চিয়েল মিডিয়াত এনেকৈ মানুহৰ মাজত চিনাকি হ'বলৈ ছ'চিয়েল মিডিয়াত অহা বেছি দিন হোৱা নাই মাত্ৰ কিজানি এমাহ বা দুমাহ হৈছে সেইখিনিতে মানে বহুতখিনি আদৰি লৈছে সেইকাৰণে ভাল লাগিছে আচলতে তাকে ময়ো বহুত শ্বেয়াৰ কৰিছোঁ বিতুপনৰ ভিডিঅ' ভাল লাগে আচলতে এতিয়া আমি বিতুপনৰ পৰা যিহেতু কবিতা শুনিয়ে আজি চিনাকি হৈছোঁ বা আপোনালোকেও চিনাকি হৈছে গতিকে বিতুপনৰ পৰা আমি অকণমান এটা কবিতা এটা শুনিব বিচাৰিম ঠিক আছে নিশ্চয় আমিবোৰ গাঁৱলীয়া মানুহটোৱে কৰিব গাঁৱলীয়া ল'ৰা ঠিক আছে আমিবোৰ গাঁৱলীয়া মানুহ খুব সুন্দৰ এখন গাঁও খুব সুন্দৰকৈ তাত আমি সকলোৱে মিলা প্ৰীতিৰে থাকোঁ না কোনো অভাৱ না কোনো অভিযোগ যি পাইছোঁ তাকেই লৈ সুখী আমিবোৰে মানুহক সোনকালে বিশ্বাস কৰি লওঁ সেইবাবে হয়তো আমাক বহুতে বিশ্বাসঘাতকতা কৰিবলৈ সুযোগ ল'ব বিচাৰে গাঁৱৰ মানুহ মিছা কথা ক'ব নোৱাৰোঁ মিছা কথা ক'লে যেন শান্তিয়েই নাপাওঁ যিটো সঁচা সেইটোকেই ক'ব বিচাৰোঁ যিটো সঁচা সেইটোকেই কওঁ প্ৰেম বুলি ক'লেতো ক'বই নালাগে সঁচা অন্তৰেৰে ভাল পাওঁ সেয়া উজাৰি মৰম দিওঁ হৃদয়ত থকা সমস্ত ভাল পোৱাখিনি যেন তেওঁকেই দিওঁ কত যে সপোন দেখিবলৈ আৰম্ভ কৰোঁ ভাল পোৱাজনীৰ সৈতে মৰম চেনেহ ভাল পোৱা বেছিকৈ দিওঁ বাবে হয়তো আমাক এৰি যাওঁতেও কাৰো দুখ নালাগে আমিবোৰে প্ৰেমত প্ৰতাৰণা পালে বহুত ভাগি পৰোঁ যাৰ বাবে আমি আকৌ প্ৰেমত পৰিব নিবিচাৰোঁ আমাৰ গাঁৱৰ শাক পাচলিবোৰত যেনেকৈ ভেজাল নাথাকে ঠিক তেনেকৈ আমাৰ মৰমবোৰতো ভেজাল নাথাকে যাক ভাল পাওঁ সঁচা অন্তৰেৰে ভাল পাওঁ যাক ভাল পাওঁ সঁচাকৈ ভাল পাওঁ আমিবোৰে ডাঙৰ ডাঙৰ সপোন নেদেখোঁ সৰু মানুহ সৰু সপোন যিটো সপোন কেতিয়াও বাস্তৱত ৰূপান্তৰ কৰিব নোৱাৰোঁ সেই সপোন কেতিয়াও নেদেখোঁ সৰু মানুহ সৰু সপোন আমাৰ হয়তো ধন সম্পত্তি বেছিকৈ নাথাকিব পাৰে আমি হয়তো দুখীয়া হ'ব পাৰোঁ কিন্তু আমাৰ মানুহৰ প্ৰতি মৰম ভাল পোৱা বহুত আছে এটা কথা মনত ৰাখিব যে যিমান ধন সম্পত্তি থাকিলেও এটা সম্পৰ্কত যদি মৰম ভাল পোৱা নাথাকে তেন্তে সেই সম্পৰ্কৰ মানুহে কেতিয়াও সুখী হ'ব নোৱাৰে আপুনি টকাৰ পিছত দৌৰি আছে আপোনাৰ সময় আৰু আপোনাৰ বয়সো আপোনাৰ লগত দৌৰি আছে আপুনি টকাৰ পিছত দৌৰোতে আধা বয়স আপোনাৰ পাৰ হ'ব আপুনি কেতিয়া জীৱনটোত উপভোগ কৰিব গতিকে সময় থাকোঁতেই বয়স থাকোঁতেই জীয়াই থাকোঁতেই জীৱনটোত উপভোগ কৰক ধন্যবাদ বিতুপন খুব ভাল লাগিলে ক'ৰ পঢ়া এইবিলাক ইমান ধুনীয়া ধুনীয়া চিন্তাবিলাক ইমান ধুনীয়া ধুনীয়া কবিতাবিলাক তুমি আচলতে নিজে লিখা নাই এইবিলাক এইটো নিজে লিখা আছিলে বেলেগে লিখাও কৰোঁ নিজে লিখাও কৰোঁ ইমান ধুনীয়া সঁচাকৈ গাঁৱৰ আমি যিহেতু গাঁৱৰ যিটো দৃশ্যটো এই কবিতাটোৰ মাজত ফুটি ওলাইছে ইমান ধুনীয়া ভাল লাগিছে সঁচাই বিতুপন তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ ধন্যবাদ ইমান আগুৱাই যোৱা তুমি ইমান বহুত কম বয়স এতিয়া ইমান বয়সতে যে তুমি ছ'চিয়েল মিডিয়াত মানুহৰ মাজত চিনাকি হ'বলৈ পাৰিছা তাৰ মাজতো আজি আকৌ আৰু আগুৱাই যোৱা তাৰে আমি কামনা কৰিলোঁ আৰু এইখিনিতে বন্ধুসকল আমি জনাব বিচাৰিম বিতুপনৰ কাৰণে আমি এটা সৰু উপহাৰ এটা লৈ আহিছোঁ আমাৰ চেনেলৰ ফালৰ পৰা আজি আমি বিতুপনক এটি গছ পুলি উপহাৰ দিব বিচাৰিম ধন্যবাদ ঠিক আছে বহুত বহুত ধন্যবাদ থাকিল দাদালৈ আচলতে ইমান দূৰ কষ্ট কৰি আহি হ'লেও গছৰ পুলিটোও লৈ আহিছে ভাল এটা গিফ্ট আনিছে চ' ভাল লাগিছে ধন্যবাদ আমি আশা কৰিম বিতুপনে গছ পুলিটো খুব যতনে ডাঙৰ কৰিব আৰু আমাৰ চেনেললৈ যাতে বিতুপনৰো শুভেচ্ছা থাকে বিতুপনৰ আমি মৰম বিচাৰিম আৰু শেষত বিতুপনক অকণমান আমি বাঁহী বজাব দিম বিতুপনে খুব ধুনীয়া বাঁহী বজায়
গতিকে অকণমান বাঁহীও শুনিব বিচাৰে আপোনালোকে হয়তো বিতুপনৰ বাঁহী শুনা নাই গতিকে আজি অকণমান বাঁহীও অকণমান শুনিব বিচাৰে ঠিক আছে নিশ্চয় সন্ধিয়াৰ আকাশত বুলি গীতটি মই বজাব লৈছোঁ বাঁহীত ধন্যবাদ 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 খুব ভাল লাগিলে বিতুপন বাঁহী তুমি প্ৰফেচনেলি বজোৱা নাই শিকিছোঁ বাঁহী বাৰু তীৰ্থ চহৰীয়া তাত শিকিছোঁ তাত শিকিছোঁ ভাল লাগিলে বহুত ধুনীয়া বজাইছা তুমি আৰু চিফুং বজোৱা তুমি চিফুং বজোৱা চিফুঙৰ প্ৰগ্ৰেম কৰা কৰা যায় বৰ প্ৰগ্ৰেম কৰা যায় ঠিক আছে ভাল লাগিলে আমি উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আৰু আপোনালোকৰ পৰা মৰম বিচাৰিছোঁ বিতুপনকো ঢেৰ চাৰে মৰম দিয়ক বহুত বহুত মৰম দিয়ক আৰু দাদাকো মৰম লাগে গতিকে নতুনকৈ কৰি আছে আমি নতুনকৈ ওলাই আহিছোঁ আমাকো আপোনালোকৰ পৰা মৰম আৰু আশীৰ্বাদ লাগে আপোনালোকে মৰম আৰু আশীৰ্বাদ কৰিব বুলি আশা থাকিলে আৰু আজি আমি ইমানতে আপোনালোকৰ মাজৰ পৰা বিদায় মাগিম ধন্যবাদ ধন্যবাদ